आप देखाओ बुकर ठगुन बड़ा फिट्ठी उठा तीरी बारी हो सब कुछ फेकले मच्छी ना किया रात दिनों तक खाना होइसा ना किया तुहान निस्ता एकला खान बाइक साइकेल खुंदे खुंदे आमा जीवगला खान पटक हिपुल जाबा लगा होइसी পুরি পাব নালাগে ৰবা জেঠি আজি অলপ পলম হোৱা বেহে উৰাই দিব লগা হৈছে হিপুৰলৈ যাবা যি পলম হৈছি সেই তুমি গম পাইছো ৰ আজিকালি ৰাস্তা কাষত লেখা থাকে ৰমান মই কৈছি ৰ কিবা স্বৰ্গগতিৰ দ্ৰুতগতিয়ে স্বৰ্গগতি দ্ৰুতগতি নহয় জেঠি দ্ৰুতগতি স্বৰ্গগতি হে সেইটোৱে যা কিবা দ্ৰুতগতি স্বৰ্গগতি দ্ৰুতগতি সেইটোৱে যা পিছে ভিঠি উঠা এই ডিপ্ৰাইটো কো মৰবা যায় এ মৰিবলৈ নাযাও ৰবা জেঠি সেই মন্দিৰৰ কাষত শুটিং চলি আছে তালৈকে যাও ইয়াই এটোৰ কা চলে বসলা হে ভগৱান মহা বিপদ ও জেঠি চলি নহয় চেনেল মাকটো দুৰ্বল আছে না কি স্লাইন দিবা লগা হৈছি জি হে নটৰাজ বাবা মোক ৰক্ষা কৰা শুটিং গুছি চলি হল চেনেল গুছি চেলাইন হল হে ভগৱান কেনেকে বুজাও ও জেঠি ও মই যাও দিয়া এই কক যা কই যা এই কক যা কই যা নহলি পেটটো ফুলি মুটটো বে থাকব গতে গঠগুন পৰা এইবাৰহে ঔষধ ভাল ঠাইত পৰিব যেন পাইছো ৰইনা জেঠি এটা সৰু সুৰা নিউজ চেনেল জেঠিৰ কাণত যদি এবাৰ কথা পৰে তেনেহলে আমাৰ গাঁৱত কিয় গোটেই অসমতে কথা ছাতি ফুটি যাবলৈ বেছি সময় নালাগে কেতিয়াবা এই জেঠিৰ উৎপাতত এই পৰ্টেল আৰু ছেটেলাইট চেনেলসমূহ বন্ধ নহলেহে ৰক্ষা কি ভাবছা মানে কথাটো হ'ল ৰদালিৰ ৰং নামেৰে এটা ইউটিউব চেনেল আহিছে আৰু সেই ইউটিউব চেনেলটোৱে আমাৰ ঘৰ নামেৰে এখন ৱেব ছিৰিজৰ কাম আৰম্ভ কৰিছে য'ত পুৰণি অভিনেতা অভিনেত্ৰীৰে প্ৰতিদিনে আমাৰ ঘৰুৱা সমস্যা লৈ নতুন নতুন কাহিনী লৈ ৰাইজৰ মাজলৈ আহি আছে আৰু সেই আমাৰ ঘৰ নামৰ ৱেব ছিৰিজখনতে মোকো অভিনয় কৰিবলৈ মাতিছে হয় নেকি তাকে তেতিয়াৰ পৰা কিয় কোৱা নাছিলি পিছে আমি ক'ত চাবা পাম ইউটিউবত আৰু ফেচবুকত ভিডিঅ'সমূহ চাবলৈ তুমি প্ৰথমতে ইউটিউবত ছাবস্ক্ৰাইব আৰু ফেচবুকত পেজখন ফলো কৰি ল'ব লাগিব আমি বুঢ়ী মানুহ আমি আগৰ দিনৰে মানুহ আমি একলা নাজনে বাপা হাৰে চাও তোমাৰ মোবাইলটো দিয়া মই কৰি দিওঁ দেহল কান্দে কৰি দি আমাৰ ভাত ৰন্ধা কাম আছে মই কি কৰিব লাগে কৰি দিলো এতিয়া তুমি ভিডিঅ'সমূহ চাই থাকিব পাৰিবা এতিয়া মই কৈ থাকো দেই ঐ ঐ এ যা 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 পাঁচফোৰণৰ পুতেক মছলা এনে সলমান খানৰ ভাৱটো দিছা গতে সলমান খান হবা যায় এটা অসমীয়া ভাষা ভালকে ক'বা নাজানে না সলমান খান হবা যায় ঐ ধৰা কাউৰে কুলি মাত দিলিও তুহুক কুলি নহ ধৰা কাউৰে ফালতু কথা চিন্তা কৰি মই যায়ে থাকো দেই